জিরো মর্নিং আৰু অন কৰা আছে হেইটো আমাৰ সাইটা পোলিং ষ্টেচনৰ দুটা ৰাউণ্ডৰ পিছত সমাপ্তিৰ পিছত আমাৰ আজি ফাইনেল ৰিজাল্ট হ'ব এনেকুৱা ধৰণৰ অসম গণ পৰিষদৰ কেনেডি দেউৰিয়ে পাইছে টোটেল ভোটছ 785 কেশৱ দেউৰী ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ 918 জুমন দেউৰী ৰাইজৰ দল 11 আৰু ইয়াৰ ৰিজেক্ট হিচাপ 55 হৈছে গতিকে টোটেল ভোটৰ ভিতৰত 1770 ভোটৰ ভিতৰত কেনেডি দেউৰী 785 আৰু কেশৱ দেউৰী 918 এই দুজনৰ মাজত প্ৰতিদ্বন্দ্বিতা হৈছিলে আৰু প্ৰতিদ্বন্দ্বিতাৰ অন্তত ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ কেশৱ দেউৰীয়ে 133 মাৰ্জিনত তেওঁ ভূপেন ভঁৰালীয়া কেশৱ মহন্তই মণিমোহন চৌধুৰীয়ে আমাৰ বিবেক বুথত পইচা দি কিনিব আহিছিলে কিন্তু আজি আমাৰ বিবেক বুথ থকাৰ কাৰণে কেশৱ দেউৰী হৈ জিকিবলৈ সক্ষম হৈছে কেশৱ দেউৰী জিন্দাবাদ আমি বিবেক বুথ দি ৰাইজৰ কাৰণে উন্নয়নৰ কাৰণে ৰাস্তা পদূলিৰ কাৰণে আমাৰ দেউৰী জাতিৰ কাৰণে মনৰ মানুহজন উন্নয়ন কৰিব বুলি কেশৱ দেউৰী কাম কৰি গৈছে ভূপেন ভঁৰালীয়ে আজিলৈকে 7 বছৰ দিন থাকিও একো কৰিব নোৱাৰিলে গতিকে আমি চৰকাৰ থাকি আমাৰ ৰাস্তা পদূলি বনাই দিব নোৱাৰিলে গতিকে আমি এতিয়া হেৰি কংগ্ৰেছৰ দলৰ বুলি নকওঁ আমি আমি বিবেক বুধেৰে আমি ৰাইজৰ হৈ জিকাই আনিছোঁ সেয়াকে কয় মই আমাৰ লাইভলৈ আপোনালোকে নিশ্চয় মোৰ নিৰ্বাচনী প্ৰচাৰ চেনেল সকলো চেনেলে গৈছিলে আৰু মই তেতিয়াও কৈছিলোঁ যে মই ৰাইজৰ মাজত যোৱা 5 বছৰটো মোক ৰাইজে জড়িত কৰিছিলে জড়িত কৰাৰ পাছত মই ৰাইজৰ মাজতেই আছিলোঁ ৰাইজৰ সমস্যাবিলাক বুজি মই কামবিলাক কৰি আছিলোঁ আমাৰ অট'নমাছ কাউঞ্চিলৰ যোগেদি গতিকে ৰাইজে সেই মৰম স্নেহ মই যিটো মোৰ কামৰ যি ধাৰা দেখিলে যে মই বিৰোধী এজন সদস্য হিচাপে মই যিমানখিনি কাম মোৰ সমষ্টিটো মই উন্নয়নৰ কাৰণে কৰিলোঁ ব্যক্তিগতভাৱে মই ৰাইজৰ কাৰণে যিখিনি কাম কৰিলোঁ সেই মৰম চেনেহ মোক আজি ৰাইজে নিশ্চয় এই মুহূৰ্তত আজি নিৰ্বাচনী ফলাফলে তাৰ দেখাইছে গতিকে মই অনাগত দিনত মোৰ ৰাইজৰ দায়িত্ব মোৰ আৰু দুগুণ বাঢ়িল গতিকে মই যিখিনি মোৰ নিবনুৱা মই কৈছোঁ যে ছাত্ৰ ছাত্ৰীসকলৰ পঢ়া শুনাৰ ক্ষেত্ৰত নিবনুৱা সমস্যাবিলাকৰ ক্ষেত্ৰত বাকী ৰাজহুৱা কামখিনি মোৰ জ্ঞাত গতিকে মই সকলোখিনি কাম মোৰ নিজৰ স্বজ্ঞান ¡Gracias!